नमस्कार बंधुसकल मैं इस्माइल और आपनालोकर माजत ए भिडिओटोर जरिए आज केटामान गुरुत्वपूर्ण खबर विषय जानाम गतिके भिडिओटो भाल पाले भिडिओटो लाइक करिब आरु चेनेलटो नतुन लागिले चेनेलटो सबस्क्राइब करिब মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই আজি ঘোষণা করিলে ছয় জুনত ঘোষণা করা হব মেট্রিকর ফলাফল। উল্লেখযোগ্য যে করোনার সন্ত্রাসর বাবে মেট্রিকর ফলাফলক কেন্দ্র করে অনিশ্চয়তায় দেখা দিছিল, তেনে সময়তে শিক্ষামন্ত্রীগৰাকীয়ে করিলে এটা ঘোষণা যে ছয় জুনত পুনৰবাৰ ঘোষণা কৰা হ'ব মেট্ৰিকৰ ফলাফল। মেট্ৰিকৰ ৰিজাল্টসমূহ ল'বৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে বহুকেইটা লিংক ইতিমধ্যে পাইছে আৰু সেৱা অনলাইন .org বা ৰিজাল্ট আসাম .nic.in গৈ তেওঁলোকে নিজৰ নিজৰ ৰোল নাম্বাৰ ইণ্টাৰ কৰি তেওঁলোকৰ ৰিজাল্ট তেওঁলোকে লাভ কৰিব পাৰিব। অসমত কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা পুনৰবাৰ বৃদ্ধি পালে। 56গৰাকীৰ দেশত পুনৰবাৰ কোভিড-19 পজিটিভ ধৰা পৰিছে। ৰাজ্যত বৰ্তমান কৰোণাত আক্ৰান্তৰ সংখ্যা 1272জনলৈ বৃদ্ধি পাইছে। ইয়াৰ ভিতৰতে আৰোগ্য লাভ কৰিছে 163গৰাকীয়ে। বৰ্তমানো 1102গৰাকী লোক হাস্পাতালত চিকিৎসাধীন হৈ আছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প ভাৰতলৈ অহাৰ বাবে দিল্লী, মুম্বাই আৰু গুজৰাটত বৃদ্ধি পালে কৰোণাৰ সংক্ৰমণ বুলিও ৰাজনৈতিক নেতাৰ অদ্ভুত যুক্তি দাঙি ধৰিছে। নিশ্চয় আপুনি এই যুক্তিটোৰ কথা শুনিয়েই আচম্বিত হৈছে, কিন্তু ইয়াক কোনে কৈছে আপুনি জানি লওক। শিৱসেনাৰ সাংসদ সঞ্জয় ৰাউতে মহাৰাষ্ট্ৰ চৰকাৰক বিপদত পেলোৱাৰ বাবেও বিজেপিয়ে চেষ্টা চলোৱা বুলি অভিযোগ উত্থাপন কৰিছে। অৱশ্য তেওঁ নিজ দল তথা মহাৰাষ্ট্ৰ বিকাশ আঘাৰী চৰকাৰক অভয়বাণীও দিবলৈ নাপাহৰিলে। চৰকাৰী কৰ্মচাৰীক দৰমহা দিবলৈ নাই ধন। দিল্লীয়ে কেন্দ্ৰৰ পৰা বিচাৰিলে 5000 কোটি টকা। পিছে ইয়াক কোনে কৈছে জানেনে? দিল্লীৰ CM অৰ্থাৎ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ চৰকাৰৰ এতিয়া হাতত নাই দৰমহাৰ টকা। পুনৰবাৰ 1 জুনৰ পৰা আৰম্ভ হ'ব ভাৰতবৰ্ষত ৰেল সেৱা। যাত্ৰাৰ বাবে কি কি নিয়ম মানিব লাগিব ৰেল যাত্ৰীসকলে পিছে আপুনি জানেনে? জানি লওক কি কি নিয়ম মানিব লাগিব যদি আপুনি ৰেলেৰে যাত্ৰা কৰিব বুলি ভাবিছে বা অন্য ৰাজ্যৰ পৰা অসমলৈ আহিব বুলি ভাবিছে। 200খন দূৰণি বতীয়া ৰেলৰ যাত্ৰা আৰম্ভ হ'ব সোমবাৰৰ পৰা। অসমতো সোমবাৰৰ পৰা কেইবাখনো ৰেলৰ স্বাভাৱিক যাত্ৰা আৰম্ভ হ'ব বুলি জানিবলৈ দিছে ৰেল বিভাগৰ উত্তৰ পূব সীমান্ত ৰেলৱে সংমণ্ডলৰ দায়িত্বত থকা মুখ্য জনসম্পৰ্কৰক্ষী বিষয়া নিপেন ভট্টাচাৰ্যই 1 জুনৰ পৰা অসমৰ পৰা আৰু অসমলৈ চলাচল কৰিব পৰা ৰেলসমূহ হৈছে প্ৰায় ব্ৰহ্মপুত্ৰ মেইল ডিব্ৰুগড় দিল্লী, দিল্লীলৈ ইয়াত জনশতাব্দী এক্সপ্ৰেছ গুৱাহাটী যোৰহাট, LTT এক্সপ্ৰেছ গুৱাহাটী মুম্বাই। এই ৰেলখনৰ যাত্ৰা আৰম্ভ হ'ব 3 জুনৰ পৰা আৰু ইয়াৰোপৰি নিউ জলপাইগুৰি আৰু আলিপুৰদুৱাৰ পৰা 3খন ৰেল চলাচল কৰিব।